সকলোৰে মুখে মুখে থাকে উলমি থকা গোলাপী জামৰ লগ্নৰ পৰা আদি কৰি তেখেতৰ কবিতাসমূহ আজি আমি তেখেতক হেৰুৱাম আজি শিৱসাগৰ কবি সংঘৰ তৰফৰ পৰা এই মহান ব্যক্তিগৰাকীৰ শ্ৰদ্ধাঞ্জলিত একশী বন্তি প্ৰজ্বলনেৰে নীৰৱতা অৱলম্বন কৰি আমি তেখেতক শ্ৰদ্ধাঞ্জলি জনাব বিচাৰিছোঁ যিমানখিনি দি থৈ গৈছে তেওঁৰ যেতিয়া মৃত্যু খবৰ পাইছিলোঁ মোৰ মনলৈ আহিছিল বাইদেৱে চাগে সেই কবিতাটো মনত পেলাব ভুলতে তোমাক বিচনাখনত তুমি তিল ফুল হৈ ঘূৰি আছা বাইদেউৰ এটা বিখ্যাত কবিতা মেমৰি যে বাইদেৱে সদায় লগতে হুৱে আৰু তেওঁ হয়তো আজি তুমি সাৰ যেতিয়া সাৰ নাই তেওঁ মনত পৰি এই মহান ব্যক্তিজন কোনো চিৰস্থায়ী নহয় এদিন সকলোৱে যাব লাগিব আৰু সেই একেটা বাটেৰে ঘূৰি নহাৰ বাটটোৰে নীলমণি ফুকন ছাৰ গুচি গ'ল তেওঁ আমি শিৱসাগৰ কবি চক্ৰ শিৱসাগৰ সদৌ অসম কবি হ'লো নে তেওঁ কাব্যৰ উপাধি দিছিলোঁ শিৱসাগৰলৈ তেওঁ দুবাৰ আহিছিল আৰু আমি তেওঁৰ পৰা বহু কথাই গম পাইছিলোঁ যি কি নহওক তেওঁ অসমীয়া কবিতাক এটা আন্তৰ্জাতিক মৰ্যাদা দিলে এইটোৱে আমাৰ কাৰণে বৰ ডাঙৰ কথা যে অসমীয়া কবিতাক তেওঁ ইমান ওপৰলৈ লৈ গ'ল যে আন্তৰ্জাতিক যিটো মৰ্যাদা সেইকাৰণে তেওঁ আন্তৰ্জাতিক পৰ্যায়তো তেওঁ বঁটা পাইছিল তেওঁ বিশেষকৈ বিদেশলৈ আমন্ত্ৰিত হৈ তেওঁ বহুবিলাক মানে এনেকুৱা কবিতাৰ চৰ্চাত অংশগ্ৰহণ কৰিছে ইয়াৰ উপৰি তেওঁ ভাস্কৰ্য শিল্পৰ ওপৰতো বহু কথাই লিখিছিল আজি এই আমাৰ মহান কবিজন আমাৰ পৰা নাইকিয়া হ'ল ই এটা অসমীয়া মানে সাহিত্যৰ কাৰণে কাব্য জগত আৰু অসমীয়া সাহিত্যৰ কাৰণে এটা অতি দুখ লগা মৰ্মান্তিক কথা আমি তাৰ আত্মাৰ সদগতি পানক কামনা কৰিছোঁদেৱৰ বিহু অসমৰ সমাজ জীৱনৰ কাৰণে এটা অপূৰণীয় ক্ষতি আৰু এই ক্ষতি অসমৰ সাহিত্য জগতক ৰিক্ত কৰি গ'ল আৰু তেখেতৰ বিদেশৰ আপোনাৰ চিৰশান্তি কামনা কৰিছোঁ সদৌ অসম ছাত্ৰসন্থাৰ কৰিলে আমি গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ বিদেশৰ আপোনাৰ চিৰশান্তি কামনা কৰা হৈছে আজি শিৱসাগৰ কবি চক্ৰৰ উদ্যোগত যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হৈছে ইয়াত উপস্থিত আছে আৰু আমি আশা কৰোঁ যে তেখেতৰ যি জীৱন চৰ্চা তেখেতৰ যি সাহিত্যৰ চৰ্চা তেখেতৰ যি সাহিত্যৰ ৰচনাৱলীৰ জৰিয়তে তেখেতে জাতীয় সাহিত্যৰ ভঁৰাল চহকী কৰি গৈছে তেওঁৰ আদৰ্শৰে উঠি অহা প্ৰজন্ম আহ্বান জনাইছোঁ আৰু তেখেত যদি থাকেই সেই স্থানৰ পৰাই যাতে তেওঁ দেখুৱাই যোৱা বাটেৰে আগবাঢ়ি যাবৰ কাৰণে সুযোগ আৰু সুবিধা প্ৰদান কৰে তেওঁ দিগদৰ্শন দিয়ে সেই আশা আজিৰ দিনটোত আমি কৰিছোঁ আৰু তেখেতৰ আত্মা ভগৱানৰ শ্ৰীচৰণৰ স্থান আমি এই স্থানৰ পৰা কৰিছোঁ।